Hello friends, welcome back to our channel. আৰু আজি আমি বনাম এটা কলডিলৰ আঞ্জা যোনটো বহুত সোৱাদ আৰু একদম মজা লাগে খাই। তো চাই থাকক ভিডিওটো লাষ্টলৈকে আৰু লেটস ষ্টাৰ্ট দ্য ভিডিও। এতিয়া আমি কলডিলটো কাটিম। আমাৰ কলডিলটো অকমান ডাঙৰ হয়, সেইটো কাৰণে আমি বহুত পাত এৰাব লাগিব ইয়াৰ পৰা। এয়া এনেকৈ আমি কলডিলৰ পাতবোৰ এৰাই পিনি ধুনীয়াকৈ কলবোৰ আমি বেলেগ কৰি দিছোঁ, যোনটো কোমলীয়া কল হয়। ঢেৰ আমি ওপৰৰ এই লেয়াৰকেইটা গুচাই দিলোঁ আৰু সেই যোনবোৰ লেয়াৰ সেই লেয়াৰবোৰ দি আপোনালোকে কুক কৰি তাতে চাৰ্ভ কৰিব পাৰিব। দেখিবলৈ যোনটো বহুত ভাল লাগে, আপোনালোকে যেনেকৈ থাম্বনেইলত দেখিছিলেই। এয়া চাওক, আমি ইমান কল পালোঁ আৰু ইমান গুচালোঁ আৰু ফাইনেলি আমাৰ এইখিনি ৰেডি হৈ গ'ল। এইখিনি আমি খাব পাৰিম। এয়া এনেকৈ মাজেদি ফালি পিনি আমি কাটিছোঁ। সৰু সৰু পিছত কাটিব লাগিব যিহেতু এইটো আঞ্জা হয়। আৰু যোনবোৰ ইয়াৰ কল কোমলীয়া কল সেইবোৰ আপোনালোকে আঞ্জাটো দিব পাৰে, তাৰ লগতে আপোনালোকে এইবোৰ পকৰিও বনাব পাৰে। এয়া চাওক, এনেকৈ সৰু সৰুকৈ আমি কাটিছোঁ দীঘলীয়াকৈ অকণমান। এয়া চাওক, এইখিনি কাটা হৈ গ'ল আৰু এতিয়া আমি এইখিনি ভালকৈ ধুই পিনি অকণমান দেৰি কাৰণে তিয়াই থৈ দিব, জাষ্ট অকণমান দেৰি। আৰু এতিয়া প্ৰেছাৰ কুকাৰ এটাত আপুনি পানী লৈ পিনি তাতে দিব অকণমান মিঠাতেল। আৰু এতিয়া এই তিয়াই থোৱা কলডিলখিনি আমি ইয়াত প্ৰেছাৰ কুকাৰত দি দিম। গেছটো হাই ফ্লেমত দি আমি প্ৰেছাৰ কুকাৰৰ ঢাকনিটো মাৰি পিনি কুক হ'বলৈ দিম। দুটামান হুইচেল যোৱাৰ পিছত এয়া চাওক, এইখিনি ভালকৈ সিজি গৈছে। এতিয়া আমি এইখিনি অকণমান ভালকৈ লৰাই পিনি এইখিনি ভালকৈ আমি ষ্ট্ৰেইন কৰি ল'ম। এতিয়া আমি লৈছোঁ এনেকৈ ডাঙৰকৈ কাটি থোৱা পিঁয়াজ, আৰু তাৰ লগতে আমি লৈছোঁ এতিয়া সৰুকৈ গ্ৰাইণ্ড কৰি থোৱা পিঁয়াজ, আৰু এয়া জিঞ্জাৰ গাৰ্লিক পেষ্ট, এয়া ডালচেনি আৰু ইলাইচি, আৰু লৈছোঁ কেইপাতমান তেজপাত। তাৰ লগতে এটা মিডিয়াম চাইজৰ আলু আমি এনেকৈ কাটি লৈছোঁ, অকণমান ডাঙৰকৈ কাটিছোঁ। এতিয়া আমি গেছটো হাই ফ্লেমত দি পিনি এটা কেৰাহী পাতি দিম আৰু তাক গৰম হ'বলৈ দিম। এতিয়া কেৰাহীটো গৰম হৈ গ'ল, সেয়া আমি ইয়াত এতিয়া অকণমান মিঠাতেল দিম আৰু সেইখিনি আমি গৰম হ'বলৈ দিম। তেলখিনি গৰম হৈ গ'ল, সেইটো কাৰণে আমি ইয়াত এতিয়া আলুখিনি দি দিম আৰু সেইখিনি ভালকৈ অকণমান গল্ডেন ব্ৰাউন হোৱালৈকে আমি এইখিনি ফ্ৰাই কৰিম। এতিয়া এইখিনি ভালকৈ ফ্ৰাই হৈ গ'ল আৰু ভালকৈ এটা ব্ৰাউন টেক্সচাৰ আহিছে, সেইটো কাৰণে এতিয়া আমি এইখিনি কাঢ়ি থৈ দিম। এতিয়া আমি সেইখিনি তেলতে দিম আমাৰ কলডিলখিনি, যোনখিনি আমি আগতেই প্ৰেছাৰ কুকাৰত বইল কৰি লৈছিলোঁ, আৰু সেইখিনি এতিয়া ভালকৈ আমি ষ্টাৰ কৰি পিনি ফ্ৰাই হ'বলৈ দিম। চাওক, ভালকৈ কুক হৈ গৈছে, ফ্ৰাই হৈ গৈছে, আৰু সেইটো কাৰণে এমাউণ্টটো অকণমান কমি গৈছে। আৰু সেয়াই আমি এইখিনি আকৌ ছাইডত থৈ দিম। আলুখিনিৰ লগত থৈ দিছোঁ কাৰণ যিহেতু আমি এইখিনি একেলগে দিব লাগিব। আৰু অকণমান মিঠাতেল দি পিনি তাতে আমি এতিয়া তেজপাতখিনি দি দিম। তাৰ লগতে আমি ইলাইচি আৰু ডালচেনিখিনি আমি অকণমান থেতেলাই পিনি দি দিম। আৰু এতিয়া বাকী পিঁয়াজবোৰ দি দিম। এনেকৈ ডাঙৰকৈ কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ আৰু সেইখিনি ভালকৈ ফ্ৰাই হ'বলৈ দিছোঁ অকণমান গল্ডেন ব্ৰাউন হোৱালৈকে। এতিয়া আমি গ্ৰাইণ্ড কৰি থোৱা পিঁয়াজখিনি দি দিছোঁ, সেইখিনিও আমি এতিয়া ভালকৈ অকণমান গল্ডেন ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰিম। আৰু এতিয়া জিঞ্জাৰ গাৰ্লিক পেষ্ট অকণমান দিছোঁ আৰু বাকীখিনি থৈ দিছোঁ। বাকীখিনি আমি পিছত এড কৰিম আৰু সেইখিনি এতিয়া কাৰণে ভালকৈ আমি ফ্ৰাই কৰি ল'ম। জুইটো এতিয়া আমি মিডিয়াম ফ্লেমত থৈছোঁ আৰু এইখিনি আধা দি ফ্ৰাই হৈ গৈছে ধুনীয়াকৈ, আৰু সেইটো কাৰণে ইয়াৰো এমাউণ্টটো কমি গৈছে আৰু তেলখিনি ভালকৈ এবজৰ্ভ কৰি ল'লে। সেয়ে আমি ইয়াত এতিয়া আমাৰ আলু আৰু কলডিলখিনি দি দিম, যোনখিনি আমি আগতেই ফ্ৰাই কৰি পিনি এছাইড থৈ দিছিলোঁ। আৰু সেইখিনি এতিয়া আমি আমাৰ পিঁয়াজখিনিৰ লগত ভালকৈ মিক্স কৰি দিম আৰু এইখিনিও এতিয়া ভালকৈ কুক হ'বলৈ দিম। তাৰ লগতে আমি ইয়াত অকণমান পানী দি দিছোঁ সিজিবলৈ। আৰু তাৰ লগতে আমি অকণমান এনেও আঞ্জা বনাইছোঁ, সেইটো কাৰণে জুলীয়াও হ'ব লাগিব, সেইটো কাৰণে আমি এতিয়া এইখিনি অকণমান লৰাই পিনি ভালকৈ স্প্ৰেড কৰি দিম। এতিয়া আমি সোৱাদ অনুসৰি নিমখ দিছোঁ, তাৰ লগত দিছোঁ হালধি, আৰু সেইখিনি এতিয়া ভালকৈ আমি মিক্স কৰি লৈছোঁ। সেইখিনি মিক্স হৈ যোৱাৰ পিছত আমি ইয়াত দিম এতিয়া ধনিয়া পাউডাৰ আৰু অকণমান জিৰা পাউডাৰ, আৰু সেইখিনি আমি এতিয়া ভালকৈ মিক্স কৰি দিম। এয়া চাওক, মছলাবোৰ ভালকৈ মিক্স হৈ গ'ল। এতিয়া আমি ইয়াত দিম কাশ্মীৰী লাল মিৰ্চ পাউডাৰ, যিহে এটা ধুনীয়া কালাৰ লৈ আনে, আৰু তাৰ লগতে আমি অকণমান তেঘী মিৰ্চ পাউডাৰ দিছোঁ, যিহে অকণমান জ্বলা আনে, আপুনি নিজৰ সোৱাদ অনুসৰি দিব।
আৰু এতিয়া আমি ইয়াত অকণমান মিট মছলা দিছোঁ কাৰণ সি এটা বহুত ধুনীয়া সোৱাদ লৈ আনে আপুনি এইটো স্কিপো কৰিব পাৰে আৰু সেই মছলাখিনি আমি ভালকৈ মিক্স কৰি দিম আৰু তাৰ লগতে আমি ইয়াত অকণমান আৰু পানী দিছোঁ কাৰণ আমি এইটো আঞ্জা বনাব লাগিব আৰু সিজিবও লাগিব আৰু পানী দিয়াৰ কাৰণে যোনবোৰ মছলা সেইবোৰ ধুনীয়াকৈ মিক্স হৈ যাব এতিয়া আমি আমাৰ সেই বাকী জিঞ্জাৰ গাৰ্লিক পেষ্টটো দিছোঁ যোনটো আমি অকণমান দেৰিকৈ দিম বুলি থৈ দিছিলোঁ অকণমান দেৰিকৈ দিলে ইয়াৰ সোৱাদটো ভালকৈ আহে তাৰ লগতে গোন্ধও এটা ধুনীয়া আহে এতিয়া আমি এইটো ঢাকি পিনি মিডিয়াম ফ্লেমত থৈ দিম এয়া চাওক আমি ঢাকাৰ পিছত ধুনীয়াকৈ হৈ গৈছে 2 মিনিটমান ঢাকি দিছিলোঁ এতিয়া আমি ইয়াৰ আলুখিনি ভাঙি দিম গোটেইখিনি আলু নাভাঙো কেইপিচমান আলু ভাঙি দিম তেতিয়াই গোটা হ'ব আৰু যিহেতু মই কৈছিলোঁ আমি ইয়াত চাৰ্ভ কৰিব পাৰোঁ সেইটো কাৰণে আমি এইটো ধুই পিনি থৈ দিছিলোঁ এতিয়া আমি এট লাষ্ট ধনিয়াৰ পাত দিম যিহে এটা ধুনীয়া গোন্ধ লৈ আনিব আৰু এতিয়া জুইটো কৰি দিলোঁ বন্ধ আৰু এতিয়া আমি এইখিনি চাৰ্ভ কৰিম আৰু সেইখিনি আমি এতিয়া সেই পাতটোত আমি চাৰ্ভ কৰিম এয়া আমি এনেকৈ চাৰ্ভ কৰি দিলোঁ আপোনালোকে ইয়াত চাৰ্ভ কৰি খাব পাৰে আৰু বহুত বেছি ভাল লাগে তৈয়াৰ হৈ গ'ল আমাৰ এই ৰেচিপিটো বহুত বেছি য়াম্মি আৰু একদম চিম্পল হয় আপোনালোকে এবাৰ ট্ৰাই কৰি চাব একদম নন ভেজ নালাগে খাবলৈ যেনে আপোনালোকে চিকেনহে খাইছে